আসলতে এইটো পোনপটীয়াকে কবলৈ যদি যাওঁ তেতিয়াহ'লে এইটো হ'ল আপোনাৰ কংগ্ৰেছৰ ঐতিহাসিক বিশ্বাসঘাতকতা। কংগ্ৰেছ দলৰ ঐতিহাসিক বিশ্বাসঘাতকতাৰ বাহিৰে এইটো বেলেগ একো নহয়। মই অতি স্পষ্ট ভাষাৰে আপোনালোকক এটা কথা ক'ব খোজোঁ যে কংগ্ৰেছ দলে এনেকুৱা ধৰণৰ বিশ্বাসঘাতকতা পূৰ্বেও কৰিছে আৰু এইবাৰো আমি দেখিবলৈ পাইছোঁ যে কংগ্ৰেছ দলে এটা ঐতিহাসিক বিশ্বাসঘাতকতা অসমৰ মানুহৰ প্ৰতি কৰিছে যে তেওঁলোকে 16টা ৰাজনৈতিক দলৰ লগত কথা বাৰ্তা পাতি 16টা ৰাজনৈতিক দলক দিয়া প্ৰতিশ্ৰুতি আছিলে কংগ্ৰেছ দলৰ ৰাজ্যিক সভাপতিৰ প্ৰতিশ্ৰুতি আছিলে কংগ্ৰেছ দলৰ AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ অসমৰ ভাৰপ্ৰাপ্ত যিজন লিডাৰ তেখেতৰ প্ৰতিশ্ৰুতি আছিলে যে আমি কংগ্ৰেছক বাদ দি 15টা দলে যিজন কেণ্ডিডেটক আমি ছিলেক্ট কৰিম সেই কেণ্ডিডেটজনে হ'ব এইবাৰ বিহালী উপনিৰ্বাচনৰ কেণ্ডিডেট। এতিয়া কংগ্ৰেছ দলে এনেকুৱা এজন মানুহক আনিছে যিজন মানুহে এতিয়ালৈকে কংগ্ৰেছ দলত যোগদান কৰা নাই, প্ৰাৰ্থিত্ব দিছে জানো। কংগ্ৰেছ দলে এনেকুৱা এজন মানুহক প্ৰাৰ্থিত্ব দিছে যিজন মানুহ আজিৰ দিনটোলৈকে বিজেপি দলত আছে। আজিৰ দিনটোলৈকে বিজেপি দলত থকা এজন মানুহে আজি 4 দিন নে 5 দিনৰ আগত তেওঁ বিজেপি দলৰ পৰা পদত্যাগ কৰিছে। আজিৰ দিনটোলৈকে বিজেপি দলত থকা এজন মানুহ যাৰ আদৰ্শ সাম্প্ৰদায়িক, যাৰ আদৰ্শ ভাৰতক থানমান কৰা, ভাঙি পেলোৱা সেই সাম্প্ৰদায়িক ফেচিবাদী দলটোৰ লগত আছে, তেওঁক ৰাতাৰাত মেম্বাৰশ্বিপ দি যদি একেৰাতিৰ ভিতৰতে কেণ্ডিডেটছাৰ দিয়ে তেতিয়াহ'লে তাৰ অৰ্থটো কি? কাইলৈ তেওঁলোকৰ যিজন কেণ্ডিডেটক দিছে সেইজনেতো কাইলৈ ৰাতিৰ ভিতৰতে আকৌ জিকাৰ পাছত আকৌ বিজেপিলৈ যাব পাৰে। তাৰমানে কংগ্ৰেছ দলৰ কোনো আদৰ্শ নাই, কংগ্ৰেছ দলৰ কোনো নীতি নাই, খালি যিকোনো প্ৰকাৰে তেওঁলোকক কেৱল ক্ষমতাটো লাগে। ইয়াতো সামগ্ৰিকভাৱে গোটেই দেশৰ জনতাৰ কাৰণে এটা বিশ্বাসঘাতকতা, অকল আমাৰ 15টা দলৰ প্ৰতি বিশ্বাসঘাতকতা নহয়, এয়া ঐক্যমঞ্চৰ প্ৰতি বা অসমৰ প্ৰতি, অসম সন্মিলিত মৰ্চাৰ প্ৰতি কেৱল বিশ্বাসঘাতকতা নহয়, ইয়াৰ ৰাইজৰ দল, অসম জাতীয় পৰিষদ, CPI CPM এইবিলাকৰ প্ৰতি কেৱল বিশ্বাসঘাতকতা নহয়, এই বিশ্বাসঘাতকতা হ'ল আদৰ্শৰ প্ৰতি বিশ্বাসঘাতকতা, এই বিশ্বাসঘাতকতা হ'ল সমগ্ৰ দেশে যি সময়ত সাম্প্ৰদায়িক আৰু ফেচিবাদী শক্তি বিজেপিক উৎখাত কৰিব খুজিছে, দেশক ভাঙি চুৰমাৰ কৰি দিব খোজা বিজেপিক উৎখাত কৰিব খুজিছে, সেই সময়ত তেওঁলোকে কোনো নীতি আদৰ্শ নোহোৱা, পূৰ্বতে পৰাজিত আৰু বিজেপি দলৰ সদস্য যি বিজেপি দলৰ প্ৰাৰ্থিত্ব প্ৰয়াসী আছিলে তেওঁক আনি অকল কেৱল আৰু কেৱল উইনেবিলিটি জিকিব পৰাৰ সম্ভাৱনা থকাৰ বুলি কৈ তেওঁ প্ৰাৰ্থিত্ব দিব খুজিছে। এইটোতো কোনো আদৰ্শ নাই, এইটোত কিন্তু কোনো অসমৰ প্ৰতি ভালপোৱা নাই, এইটোত মানুহৰ প্ৰতি দায়বদ্ধতা নাই, এইটোত আছে যেনে তেনে ক্ষমতাৰ প্ৰতি দায়বদ্ধতা, ক্ষমতাৰ প্ৰতি লোভ, অন্ধমোহ। আৰু ক্ষমতাৰ প্ৰতি যদি এনেকুৱা অন্ধমোহত আদৰ্শ ত্যাগ কৰি, সতীৰ্থক ত্যাগ কৰি, সন্মিলিত মঞ্চক ত্যাগ কৰি যদি এনেকৈ আকৌ এবাৰ কংগ্ৰেছে ক্ষমতা লাভ কৰে, সেই যে 2011 চনৰ পৰা 2016 চনলৈকে কংগ্ৰেছ দলৰ ভিতৰত অসমত সমগ্ৰ অসমৰ মানুহে যে প্ৰতিবাদ কৰিছিলে কংগ্ৰেছ দলৰ বিৰুদ্ধে যে এই দলটো দুৰ্নীতিপৰায়ণ, এই দলটো আদৰ্শভুষ্ট, এই দলটো ক্ষমতালিপ্সু, এই দলটোৱে জনতাৰ পক্ষত নাথাকে, সেই কথাটোকে প্ৰতিপন্ন নহ'ব। এটা কথা উচ্চাৰণ হৈছে যে এটা টিকেট টু বিহালী টিকেটটোক লৈ এটা টকাৰ এটা বেগ লৈ ঘূৰি ফুৰা হৈছে গুৱাহাটীত, এনেকুৱা কথা কালি ৰুণজ্যোতি গগৈয়ে কৈছে, বিশেষ সেই ব্যক্তিজনৰ তেওঁ নামটো নললেও কথাখিনি কৈছে। আপুনি এই কথাটো বিশ্বাস কৰে নেকি যে টিকেটটো আচলতে কিনা বেচা হৈ গ'ল বিহালীৰ সেই সময়ত? সেইটো মই নাজানো, হ'বও পাৰে, সেইটো গৌৰৱ গগৈয়ে জানিব, আমিতো নাজানো।
কারণ টিকেটটো দিছে আপোনালোকে, আমি এটাই দেখিছোঁ যে গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত কাজিয়াৰ ফলস্বৰূপে টিকেটটো হৈছে। আমি এটাই দেখিছোঁ যে ভূপেন বৰা ডাঙৰীয়াই আমাক স্পষ্ট ৰূপত কৈ আছে যে এইটো ইউনাইটেড ফ্ৰণ্টৰ 15টা দলৰ কাৰণে এইটো টিকেট সংৰক্ষিত, আৰু গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত সংঘাত চলি আছে, ভয়ানক বিসম্বাদ চলি আছে দুইজন মানুহৰ মাজত। দুইজন মানুহৰ ক্ষমতা কাৰ হাতত থাকিব তাক লৈ কৰা কম্পিটিশ্যনত ভূপেন বৰা উফৰি গৈছে আৰু গৌৰৱ গগৈ প্ৰতিষ্ঠিত হৈছে। বিয়ালি চিটটো বেলেগ একো নহয় নহয়, মানে এইটো তেওঁলোকে এই যে আমাৰ সন্মিলিত মৰ্চাৰ পৰা আঁতৰি গৈছে, সেইটো আঁতৰি যোৱাটো তাৰমানে ভূপেন বৰা ডাঙৰীয়াই বিচাৰিছিলে যে ঐক্যবদ্ধভাৱে থাকি 26টো আমি জয় হ'ব লাগে। গৌৰৱ গগৈ বিচাৰিছে যে নহয়, ক্ষমতা দলৰ ভিতৰত, বিজেপি দলৰ কি কয় কংগ্ৰেছ দলৰ ভিতৰত ক্ষমতা গৌৰৱ গগৈৰ হাতলৈ আহিব লাগে আৰু ভূপেন বৰাক ক্ষমতা চুট কৰিব লাগে। ক্ষমতাৰ অৰিয়াউৰিতহে এইটো ভাগিছে, বেলেগটো কাৰণ নহয়। আপোনালোকে নিশ্চয় জানে আচলতে বেলেগ যি কথা কওঁ নকওঁ, টকা পইচাৰ কথা আপোনালোকে কৈছে, টকা পইচাৰ বেগৰ কথা কৈছে, সেইবিলাক সব হ'ব পাৰে, মই নাজানো, হ'বও পাৰে। কিন্তু আচল যিটো কথা সেইটো হ'ল যে গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত সংঘাতৰ কাৰণেহে এই ঘটনা সংঘটিত হৈছে। গৌৰৱ গগৈয়ে প্ৰমাণ কৰিব খুজিছে যে তেওঁৰ মতে দিল্লী চলে, গৌৰৱ গগৈয়ে প্ৰমাণ কৰিব খুজিছে যে তেওঁৰ মতে দিল্লী চলে আৰু 26ত গৌৰৱ গগৈৰ নেতৃত্বত অসমত নিৰ্বাচন হ'ব লাগিব। এইটো প্ৰমাণ কৰিবৰ কাৰণে ভূপেন বৰাক ওফৰাই পঠিয়াইছে। ভূপেন বৰাৰ কথাক তেওঁলোকে অস্বীকাৰ কৰিছে, ভূপেন বৰাই যিটো ইউনিটি বনাইছিলে, অকমঞ্চ মৰ্চা বনাইছিলে, সেইটোক তেওঁলোকে নাকচ কৰিছে। বেলেগ একো নহয়, ক্ষমতাৰ দণ্ডত কংগ্ৰেছে কাৰ হাতত ক্ষমতা যাব সেই অহংকাৰত, সেই দম্ভত কংগ্ৰেছে ঐক্যমঞ্চটো ভাঙি দিছে। কিন্তু এটা কথা খতাং যে এটা পক্ষ, ভূপেন বৰাৰ নেতৃত্বৰ যিটো পক্ষ, সেই পক্ষটোৱে কিন্তু বিচাৰিছিলে যে আমি ঐক্যমঞ্চত থাকোঁ। ভূপেন বৰাৰ কৰ্তৃত্ব কিমান আছে কিমান নাই কংগ্ৰেছৰ ভিতৰত সেইটো মোৰ বিষয় নহয়, মই সেইটোৰ ওপৰত কোনো পধ্যে কমেণ্ট নকৰোঁ। কিন্তু এই গোটেই বিষয়বিলাক আলোচনা কৰিবৰ কাৰণে কংগ্ৰেছৰ এই ঐতিহাসিক বিশ্বাসঘাতকতা মই নাম দিছোঁ, ইয়াক আমি ৰাইজৰ দলে নাম দিছোঁ কংগ্ৰেছৰ ঐতিহাসিক বিশ্বাসঘাতকতা। এই বিশ্বাসঘাতকতা কেৱল 15টা আঞ্চলিক আৰু অন্যান্য দলক নহয়, বিৰোধী দলক নহয়, কেৱল এই বিশ্বাসঘাতকতা অসমীয়া জাতিৰ প্ৰতি বিশ্বাসঘাতকতা, এই বিশ্বাসঘাতকতা আদৰ্শৰ প্ৰতি বিশ্বাসঘাতকতা কংগ্ৰেছৰ, আৰু এই বিশ্বাসঘাতকতা হৈছে দুজন মানুহৰ মাজত সংঘাতৰ ফলস্বৰূপে। গৌৰৱ গগৈ হাতত ক্ষমতা থাকিব, গৌৰৱ গগৈ কংগ্ৰেছক লিড কৰিব নে ভূপেন বৰাই কংগ্ৰেছক লিড কৰিব, এই ক্ষমতাৰ দণ্ডত মদগৰ্ভিক হৈ গৌৰৱ গগৈ এই ঐক্যমঞ্চ ভাঙি দিছে। বিহালীখন এক প্ৰকাৰ কংগ্ৰেছক ৱাক অভাৰ, বিজেপিক ৱাক অভাৰ দিয়া বুলি ক'ব পাৰোঁ বিৰোধীয়ে এতিয়া, কাৰণ যিটো হ'ল মানে মই নাজানো, সেইটো মই নাজানো। এনেও আপোনাৰ মই এটা কথা নাজানো যে এইটো কোন জিকিব কোন হাৰিব, এতিয়াও আমাৰ মাজত আলোচনাৰ প্ৰয়োজনীয়তা আছে। এতিয়াও মই ভাবোঁ যে আমি বিজেপিক পৰাভূত কৰাটো আমাৰ সকলোৰে লক্ষ্য। আমি মনত ৰাখিব লাগিব যে নিজৰ মাজৰ সংঘাতৰ ফলস্বৰূপে যাতে বিজেপিয়ে চান্স নাপায়, ৱাক অভাৰ যাতে নাপায়, এইটো হ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন। আৰু সেইকাৰণে আমি চেষ্টা কৰিছিলোঁ যে চব একলগ হৈ হেৰি কৰোঁ। মোক বহুতে বেয়া পাইছে, কেলে মই কৈছিলোঁ যিদিনা মিটিং হৈছিলে, যিদিনা জিতেন্দ্ৰ সিং আহিছিলে, জিতেন্দ্ৰ সিং অহাৰ দিনা ৰাইজৰ দলৰ তৰফৰ পৰা আমাৰ প্ৰস্তাৱ আছিলে যে কমিটি বনাব নালাগে, কমিটি বনাই কাকো ফচোৱাৰ কোনো প্ৰয়োজন নাই। সেইদিনাই মিটিঙতে দুঘণ্টা লাগে, তিনি ঘণ্টা লাগে, চাৰি ঘণ্টা লাগে কথা বাৰ্তা পাতি সেইদিনা মিটিঙতে কেণ্ডিডেট ঠিক হ'ব লাগে। আৰু কংগ্ৰেছক বাৰম্বাৰ কৈ আছিলোঁ, ধমকি দিহে কংগ্ৰেছকতো আমি এই মিটিংখনৰ কাৰণে সৈমান কৰিছিলোঁ, তেওঁলোকে নবহেই, ইলেকশ্যনৰ একদম মানে আপোনাৰ একেবাৰে হেৰি ডেট ঘোষণা, নিৰ্বাচন আয়োগে ডেট ঘোষণা নকৰালৈকে তেওঁলোকে নবহেই কাৰো লগত, পিছুৱাই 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 থাকে। ইয়াৰ বিপৰীতে শাসক পক্ষবিলাকে দুমাহৰ আগতে কোনে ক'ত খেলিব প্ৰত্যেকটো দলৰ লগত আসন ভাগ বতৰা কৰি দিলে। আমি যেতিয়া হাল্লা লগালোঁ যে তোমালোকে কিয় নবহা, তেতিয়া বহিলে,
বহাৰ পাছত তেওঁলোকে ফসাবৰ কাৰণে কমিটি এখন বনাই দিছে। মই বাৰম্বাৰ কৈছো, বাকীবিলাকে বুজি নাপালে পলিটিক্স, কংগ্ৰেছৰ পলিটিক্সটো, মই বাৰম্বাৰ কৈছো যে এই কমিটি বনাই লাভ নাই। কমিটি বনাই আমি পাঁচজন মানুহে প্ৰতিবেদন দিম, কংগ্ৰেছে নামানিব, তাৰপিছত এইটো চাঞ্চ হিচাপে ল'ব। গতিকে ইয়াতে বহি লৈ জিতেন্দ্ৰ সিঙক মইতো কৈছিলোঁ যে আপুনি ফ্লাইট কেঞ্চেল কৰক, জিতেন্দ্ৰ সিঙেও কৈছিলে যে মই ফ্লাইট কেঞ্চেল কৰিম বহোঁ, তাৰপিছত নহ'লগৈ কথাটো। বহি লৈ শেষ কৰি আমি সেইদিনাই কেণ্ডিডেটছৰ ঠিক কৰিব লাগিছিলে। এতিয়া কংগ্ৰেছৰ ভিতৰত সংঘাত আৰু কংগ্ৰেছৰ ভিতৰত ক্ষমতাৰ দ্বন্দ্ব আৰু আদৰ্শবিহীনতা, আদৰ্শবিহীনভাৱে হ'লেও তৰুণ গগৈ চৰকাৰৰ কাৰ্যকালত আমি কিমান প্ৰতিবাদ কৰিছিলোঁ এই আদৰ্শবিহীনতাৰ কাৰণে, এই ভ্ৰষ্টাচাৰৰ কাৰণে, এই দুৰ্নীতিৰ কাৰণে। সেই একেই কংগ্ৰেছক কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে যদিহে আদৰ্শ সলনি নকৰে, কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে অসমৰ মানুহে যদি আদৰ্শ সলনি নকৰে। এইবাৰ আকৌ প্ৰমাণ কৰি দিলে যে আকৌ ক্ষমতাৰ কাৰণে তেওঁলোকে সকলো আদৰ্শত কম্প্ৰমাইজ কৰিব, আপোচ কৰিব। আকৌ গৌৰৱ গগৈয়ে এইটো প্ৰমাণ কৰি দিলে। এইটো কিয় হ'বলৈ পাইছে? কিয় গৌৰৱ গগৈ ইমান অহংকাৰী মানুহ হ'ব লাগে? তেওঁ কিয় আকাশত একদম মানে ডাৱৰৰ ফাঁকৰ পৰা এনেই কাঁড় মাৰি থাকিব লাগে? তেওঁ যদি কিবা সঁচাকৈ তেওঁ ক'বলগীয়া আছিলে আমাৰ লগত কথা পাতি চবেই আমি ঠিক কৰিব পাৰোঁ কোন কেণ্ডিডেট হ'লে ভাল হয়। তেওঁ মিটিঙলৈও নাহে, তেওঁ কথাও কাৰ লগত নামাতে। অহংকাৰৰ গজদন্ত মিনাৰত থাকিব আৰু অহংকাৰৰ গজদন্ত মিনাৰত থাকি দিল্লীৰ পৰা আমি নিয়ন্ত্ৰণ কৰিম। এইটো কৰিলেতো কোন মানুহ থাকিব অসমৰ মানুহ? তেওঁ ইমান অহংকাৰটোতো ভাল নহয় নহয়, ৰাজনীতিত ইমান অহংকাৰটো ভাল নহয় নহয়। আমি তৰুণ গগৈ চৰকাৰৰ কাৰ্যকালৰ দুৰ্নীতিৰ বিৰুদ্ধে যুদ্ধ কৰি আমি অসমত মানে দুৰ্নীতি বিৰোধী ধাৰাৰ সৃষ্টি কৰিছিলোঁ। কেৱল কেলেংকাৰী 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 ভ্ৰষ্টাচাৰ, কাৰো কথা নুশুনে তেতিয়া। এতিয়াও আকৌ মানুহৰ কথা নুশুনে ট্ৰেণ্ড আৰম্ভ হৈ গ'ল, এইটো কি ধৰণৰ কথা? সেইকাৰণে আজি আমি মিটিং দিছোঁ অপজিশ্যন পাৰ্টিবিলাকৰ। এতিয়া আমাৰ যিখিনি আমাৰ অসমৰ কংগ্ৰেছক বাদ দি যিখিনি পাৰ্টি আছে সববিলাক বেলেগ বেলেগ কামত বেলেগ বেলেগ ঠাইত আছিলে, তথাপি আকস্মিকভাৱে আমাৰ 11:30 বজাত আজি এই বিষয়টো আলোচনা কৰিবৰ কাৰণে হোটেল কি নাম গেটৱে গেণ্ডিয়ৰ আমাৰ 11:30 বজাত এই বিষয়ক লৈ মিটিং হ'ব আৰু সেই মিটিঙতে গোটেই কথাবিলাকক লৈ আলোচনা হৈ সিদ্ধান্ত গ্ৰহণ কৰা আজি 11:30 বজাত এই সম্পৰ্কে সিদ্ধান্ত গ্ৰহণ কৰা। আজি এতিয়া 11:30 বজাত আমি সিদ্ধান্ত ল'ম। এইটো যদুবংশ ধ্বংসৰ কাৰবাৰটো নিশ্চয় নকৰোঁ আমি। যদুবংশ মানে বিজেপিক জিকাবৰ কাৰণে য'তে ত'তে কেণ্ডিডেট দিয়া এই কাৰবাৰটো নিশ্চয় আমি নকৰোঁ দেই। এইটো কোনো পধ্যে কোনো জেক মাৰিলেও এইটো কাম নহ'ব, কোনো পধ্যে এইটো কথা নহ'ব। আমি এইটো মই অন্ততঃ থাকিলে এইটো হ'বলৈ নিদিওঁ। বিজেপি আমাৰ আটাইতকৈ ডাঙৰ শত্ৰু আৰু বিজেপিক হৰুৱাৰ স্বাৰ্থত আমি সকলোৱে যিকোনো ধৰণে হ'লেও ঐক্যবদ্ধ হৈ থাকিব লাগিব। এইটো কথা খাটাং, এইটো কথা খাটাং। কংগ্ৰেছে নিজেই ইউনাইটেড ফ্ৰণ্ট ভংগ কৰিছে, কংগ্ৰেছে নিজেই সন্মিলিত মঞ্চ ভাঙ কৰিছে আৰু কংগ্ৰেছে নিজেই এদিন আহি আকৌ ক'ব লাগিব যে আমাৰ ভুল হৈছে। তেওঁলোকে বিজেপিক, তেওঁলোকে এটা মাত্ৰ সমষ্টিৰ কাৰণে, তাকো কোন মানুহক দিবৰ কাৰণে? এজন বিজেপিৰ মানুহক দিবৰ কাৰণে, যাৰ কোনো আদৰ্শ নাই, যাৰ কোনো লক্ষ্য নাই, যাৰ কোনো দেশৰ প্ৰতি কোনো ধৰণৰ দায়বদ্ধতা আমাৰ আমি কেতিয়াও দেখা নাই, কোনো সমাজৰ কামত আমি কেতিয়াও দেখা নাই। সেই মানুহজনক চিট দিবৰ কাৰণে গৌৰৱ গগৈ ইমান পাগল হৈছে কিয়? কেছটো কি? সেইটো নাজানো। ভূপেন দাই আমাৰ প্ৰতি সদিচ্ছা, ঐক্য মঞ্চৰ প্ৰতি সদিচ্ছা, ঐক্যবদ্ধ হৈ থকাৰ সদিচ্ছা সদায় পোষণ কৰি আহিছে। গতিকে ভূপেন বৰাৰ প্ৰতি আমাৰ কোনো ব্যক্তিগতভাৱে তেওঁৰ প্ৰতি কোনো খং ক্ষোভ আমাৰ নাই। ভূপেন বৰাৰ প্ৰতি বন্ধুত্ব আমাৰ একদম স্পষ্ট ৰূপত এতিয়াও আছে। সেইটো কথা খাটাং, কাৰণ তেখেতে ধৈৰ্য সহকাৰে তেখেতে চিটটো দিবৰ কাৰণে ঐক্যবদ্ধভাৱে চবেই মিলি খেলি, মানে কি আমি কৈছিলোঁ কি কেণ্ডিডেট চবেই মিলি ঠিক কৰিম, খালি কংগ্ৰেছে খেলিব নালাগে কাৰণ কংগ্ৰেছে 4টাত খেলিলে। এটা চিটটোতো 15টা দলক এৰি দিব লাগিব, 5-1 যদি নামানে তেতিয়াহ'লে কংগ্ৰেছক কোনে মানিব? গতিকে এটা মাত্ৰ চিট খুলিছিলোঁ আৰু সেই চিটটোক লৈ গৌৰৱ গগৈ যি ৰাজনীতি কৰিলে তেওঁলোকৰ নিজৰ ভিতৰৰ কাজিয়াটোক ইয়াতে গোটেই অকমঞ্চৰ কাজিয়াত পৰিণত কৰি পেলাইছে, এইটো দুৰ্ভাগ্যজনক।
ইয়াত এটো হল সম্পূর্ণরূপে গৌরব গগৈ অহংকারের কারণে হয়েছে, বেলেগ একো নাই। না জানো, মই একো নকো সেইবিলাক বিষয়ক লৈ। আপোনালোকে নিশ্চয় দেখিছিলে যে মোক বহুতেও বেয়া পাইছিলে। মই দুটা কথা কৈছিলোঁ, ইউনিটি এণ্ড মেৰিট। যিজন কেণ্ডিডেট দিব লাগিব তেওঁ জিকাৰ সম্ভাৱনা থাকিব লাগিব, উইনেবিলিটি থাকিব লাগিব। সেই কথাটো কোৱাৰ কাৰণে মোক বহুতে বেয়া পাইছিল। আপোনালোকে দেখিছে মই মুখখন অলপ বন্ধ কৰি ৰাখিছিলোঁ এইকেইদিন, দেখিছে নে নাই আপোনালোকে? মই বাৰম্বাৰ কৈ আছিলোঁ যে দুইটা বস্তু থাকিব লাগিব। এক নম্বৰটো হ'ল যে আমি ইউনাইটেড হ'ব লাগিব, আৰু দুই নম্বৰটো হ'ল প্ৰাৰ্থীজনো আমি দৰকাৰ হ'লে সলাই দি, কোনো কথা নাই নহয় আমুকজনকে দিব লাগিব বুলি চবেই মিলি আহক, ভাল প্ৰাৰ্থী এজন ঠিক কৰোঁ বুলি মই কৈছিলোঁ। সেইকাৰণে মই অলপ অপ্ৰিয় হৈছিলোঁ এইকেইদিনমান, আপোনালোকে নিশ্চয় দেখি আছে। আমাৰ গ্ৰুপৰ ভিতৰতে মই অলপ অপ্ৰিয় হৈছিলোঁ, কাৰণ মই কৈছিলোঁ যে এখন এজন মেৰিট থকা, উইলিবিলিটি থকা এজন কেণ্ডিডেটক দিব লাগে।